তোমার নাম কি টিকলি? হ্যাঁ, কি হয় এসা? তুমি কি হয় এসা? হ্যাঁ, কি এটা হয় এসা? বিস্কুট আৰু আপোনালোকে সকলোৱে ভালেই আছে, আৰু আপোনালোকৰ মাজত আৰু এটা অন্য এটা ভিডিঅ' লৈ মই আপোনাক আজি আপোনাৰ ডেইলি বেচিছৰ ওপৰত মানে কি কি কৰোঁ ব্লগ তেনেকুৱা এটা বনাম, আৰু মানে ক'ত যাওঁ কি কি কৰোঁ দিনটোৰ ওপৰত গম পাইছে। আৰু ইমান গৰম, যাবৰ কাৰণে ইচ্ছা নাই, তথাপি গৈ আছোঁ, কিবা কাম এটা আছে। ফাৰ্ষ্ট মই অলপ ফাৰ্মাচি পিনে যাওঁ, কিবা অলপ মেডিচিন ল'ব আছে। গৰম মানে ঘৰৰ পৰা ওলাব ইচ্ছা নাই, বহুত গৰম হৈ গৈছে মানে, এতিয়া অকণমান পিছতে পূৰা কাহাৰ দিব। তো চাই থাকক ভিডিঅ'টো আপোনালোকে, আৰু কি কি কৰোঁ মই দেখাই আছোঁ, চাই থাকক। প্ৰথমতে গাড়ীখন ওলাই লওঁ বাহিৰত, তাৰপিছত গাড়ীখন ওলাই পিনে গৈ থাকোঁ, আৰু বাকীখিনি আপোনালোকক তাতে গৈ দেখাই আছোঁ। তো চাই থাকক। দেখা পাইছে আপোনাৰ পুৰণা দুৰ্গা মন্দিৰ হয়, ইয়াতে বলি চলি দিয়া হয় পূজাত, একদম মানুহ ফুল হৈ যায়। মানে আপোনাৰ পূজাৰ টাইমত ইয়াৰে ৰাস্তাৰ পৰা একদম ওপৰলৈ মানুহ একদম ফুল, একদম ওপৰত মন্দিৰটো আছে। বাৰু কেতিয়াবা মই আপোনাক গৈ পিনে দেখাম বাৰু ভালকে। ফাৰ্মাচীত আহি পালোঁ, কিবা মেডিচিন ল'ব আছিলে, দেখাওঁ আৰু মেডিচিনটো লৈ ঘৰত যাওঁ। গৰম হ'লে হ'ল আৰু চিকেন অলপ লৈ যাওঁ, চিকেন লৈ ঘৰত মানে খাই দিওঁ আৰু। তো মই ফাৰ্মাচীৰ পৰা আহি পালোঁ, আহি পিনে অকণমান শুই ল'লোঁ, শুই লৈ ভাত চাত খাই উঠিলোঁ। এতিয়া আপোনাৰ কেইটা বাজিলে? আপোনাৰ এতিয়া আপোনাৰ 4টা বাজে আৰু। তো এতিয়া ভাবিছোঁ মানে আমৰস আৰু আজি পুৰি খাম, ঘৰৰ গছৰ আম। তো আম বনাওঁ এতিয়া, আম মানে মিক্সিত ফাৰ্ষ্টতে চেলাই লওঁ, চেফা কৰি কিনে আমটো মিক্সিত মাৰি লৈ পিনে জুচ টাইপ বনাই আমৰস আৰু পুৰি খাম। তো চাওকচোন আজি আমৰস আৰু পুৰি কিনে বনাওঁ। তো চাই, তো এতিয়া পুৰিটো বনোৱা হৈ আছে, বয়ে ভাজি আছে পুৰিটো। তো তাৰপিছত এতিয়া আমাৰ কাৰণে হেৰি কৰোঁ, এতিয়া পুৰি বেলি আছে, তাৰপিছত এয়া আমটো মই কাটিম। এতিয়া আম চেলাই ল'ম, পূৰা ভালকৈ চাফা কৰি ল'ম, তাৰপিছত মিক্সিত মাৰি দিম। এতিয়া তো আছে, আমটো ভালকৈ চেলাই ল'ম, চাফা কৰি ল'ম পূৰা। আমটো ৰাখিম ঘণ্টা খুলি তো এই আমটো এতিয়া চেলাই লোৱা হ'ল। এইটো আৰু আমটো অলপ কুটি ল'ব লাগিব, মানে গুটিটো ওলাই ল'ব লাগিব। তাৰপিছত বাকী মিক্সিত পোৱাই পিনে মানে গোটেইখিনি জুচ বনাই লওঁ। আমৰ পৰা গুটিটো ওলাই লৈ পিনে মানে আমবোৰ কুটি কুটি লোৱা হ'ল। এতিয়া মানে এইখিনি মিক্স কৰি পিনে মিক্সিত মাৰি দিওঁ, মিক্সিত মাৰি জুচ বনাওঁ। বনাই পিনে পুৰিটো পোৱে ভাজি আছে, পুৰিটো হৈ যাব, তাৰ আমৰস আৰু পুৰি এতিয়া খাওঁ। এতিয়া আমৰস আৰু পুৰি কমপ্লিট হৈ গ'ল, এতিয়া খোৱাৰে কথা আৰু। তো এতিয়া খাই লওঁ ফাৰ্ষ্ট। ইমান গৰম মানে কি ক'ম আৰু, গৰমত পূৰা ঘামাই গৈছে একদম। আমাৰ ইয়াৰ ৰাস্তাটো জংঘলবোৰ ক্লিয়াৰ কৰিছে, পৰিষ্কাৰ কৰিছে, দেখিবলৈ চাফা লাগিছে।
ৰম তাৰ গানে অলপ বাহিৰ টু লাগিলো ডিকেথলন Jika ini video ini mana hasil, jadi video itu valid, saya like, share, kalau kalian channel itu subscribe ke dia. Bye bye.